তেখেত কেৱল এগৰাকী মানুহ নহয়, কেৱল এগৰাকী অসম সন্তান নহয়, কেৱল এগৰাকী ভাৰতীয় নাগৰিক নহয়, কেৱল মানুহৰ হকে চিন্তা কৰা এগৰাকী মানুহ নহয়, সমগ্ৰ পৃথিৱীৰ জীৱকুলৰ হকে নিস্বাৰ্থভাৱে যোৱা 36টা বছৰে কাম কৰি অহা এগৰাকী মহামানৱ তেখেত। দিল্লীৰ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ে অৰণ্য মানৱ হিচাপে স্বীকৃতি প্ৰদান কৰা, সমগ্ৰ পৃথিৱীৰ জীৱকুল জীয়াই থাকিব পৰাকৈ 500 হেক্টৰ মাটিত এখন সেউজ অৰণ্য গঢ়ি তোলা আৰু 2000 হেক্টৰ মাটিত এখন অৰণ্য গঢ়ি তুলিবলৈ অহোৰাত্ৰ কাম কৰি যোৱা এইগৰাকী যাদৱ পাই আমাৰ সেউজীয়া পৃথিৱীখনৰ এক সেউজ অনন্য অনুভৱ। আমাৰ মাজত তেখেতক পাই আমি কৃতাৰ্থ, আমি গৌৰৱান্বিত। অসমীয়া মানুহ হিচাপে পৃথিৱীৰ জীৱশ্ৰেষ্ঠ বুলি দাবী কৰা এই জীৱকুলটোৱে তেখেতৰ এই সেউজীয়া চিন্তাক দুহাত মেলি সাৱতি ধৰি এই চিন্তাক এক প্ৰগতিৰ নতুন দিগন্তলৈ লৈ যোৱাই হ'ব তেখেতৰ প্ৰতি যচা আমাৰ প্ৰকৃত সন্মান। আমিতো বিষয়ে জানো, মই এইটো আপোনাৰ